বৰ্মা মই চহৰৰ পৰা আহোঁগৈ ভাইটি দুটাৰ ওচৰলৈ সিহঁতৰ পৰীক্ষাও পালেহি নহয় সিহঁতৰ ওচৰৰ পৰা আহিব লাগিব সিহঁতে কি পঢ়িছে কি কৰিছে তাকে চাই চিতি আহোঁগৈ আৰু লগতে তাহাঁতক পইচা অলপো দিবলগীয়া আছিল দি থৈ আহোঁগৈ যা যা সিহঁত চহৰত গৈ পঢ়াৰ আজি দুবছৰ হৈ গল কিন্তু তই সিহঁতৰ ওচৰলৈ এদিনো যোৱা নাই চহৰলৈ যা যাবলৈ মন কৰিছ তোক বাধা নিদি কিন্তু লগত কোনোবা এজন যোৱাহেঁতেন ভাল আছিল তই অকলেই যাবলৈ ওলাইছ ময়ে যাওঁ নে কিয় নালাগে বৰ্মা মই পাৰিম নহয় কিয় নোৱাৰিম ন তই পাৰিম বুলি ক'লেও মোৰ ভয় এটা লাগে অ একো নহয় বুলি মনতে সাহস কৰিছো আৰু যা হাজিয়ে ঘূৰি আহিবি নহয় সিহঁতৰ হোষ্টেলত আকৌ মোক থাকিবলৈ নিদিব নহয় ঘূৰিয়ে আহিব লাগিব সেইবাবে ৰাতিপুৱাতে ওলাইছোঁ আপুনি ৰ ঘৰখন চাব তোৰ ঘৰখন চাব লাগে মানে তোৰ হাঁহ কুকুৰা পাৰ এইবোৰ চাব নালাগে অঁ মোৰ হাঁহ কুকুৰা পাৰ আৰু লগতে ছাগলীকেইটাও চাব হ'ব বাৰু যা তই নিশ্চিন্ত মনে যা আৰু নিশ্চিন্ত মনে উভতিয়া তোৰ ঘৰৰ সেইবোৰ চোৱাৰ দায়িত্ব মোৰ ঠিক আছে বৰ্মা মই যাওঁ তেন্তে যাই যা বাবু আৰু ৰাজু তহঁত ভিতৰৰ পৰা ওলাই অহাতে ইমান দেৰি কৰিলি যে মই তহঁতক চাম বুলি কিমান দেৰিৰ পৰা এইখিনি ৰৈ আছোঁ জাননে আৰু কিমান দিন যে তহঁতক দেখা নাই তহঁতৰ মুখখন কেতিয়া চাওঁ কেতিয়া চাওঁ লাগি আছিল মোৰ বা তইনো কিয় আহিব লাগে চহৰলৈ অ বা তই চহৰলৈ নহয় হেতে নহয় কিয় তহঁত দুটাৰ চন পৰীক্ষা পাইছেহি আৰু তহঁতক মোৰ পইচা দিবলৈ ৰৈ আছিল ভাবিলোঁ পইচা দিয়াৰ চলেৰে তহঁত দুটাকো চাই যাওঁ যিহেতু তহঁতৰ পৰীক্ষা পাইছেহি শুভেচ্ছা এটাও দি যাওঁ পইচাটো তই বেলেগৰ হাততো দিব পাৰ হেনি হেনি মিছাতে ইয়া লৈ আহিছ তই ঐ মই আহিলে তহতে ন কিয় বেয়া পাইছ তহতে মানে লাজ পাইছ মই তহতৰ ওচৰ লৈ আহিলো কিয় লাজ পাইছ মই গাঁৱলীয়া দৰে অহা নাই নহয় চা চহৰীয়া দৰে চুইদাৰ পিন্ধি আহিছো সেনেকুৱা ফ্ৰক চুইদাৰবোৰ চহৰত ছোৱালীবোৰে পিন্ধে চাচোন চা আৰু শুনচোন এই কাপোৰযোৰ মই আনিয়ে লৈছিলো তহঁতৰ ওচৰলৈ আহোঁতে পিন্ধিম বুলি ঐ আৰু এটা কথা তহঁতলৈ মই লাৰু পিঠা অলপ বনাই আনিছোঁ

তই সেইবোৰ অনাৰ কোনো প্ৰয়োজন নাছিল আৰু তোৰ অহাৰো প্ৰয়োজন নাছিল পইচা আনকি বাৰৰ দৰে বেলেগৰ হাতত দি পঠিওৱা হেতে নহয় নহলে তই আমালৈ অনলাইন যোগে দি দিয়া হেতে নহয় সেইবোৰ অনলাইন অনলাইন মই কৰিব নাজানো লোকৰ হতে হদাই বাৰ তহতলে পইচা পঠিয়া দেখো এবাৰ ভাবিলে তহতৰ মুখিখন চাই আহো চহৰলৈ আহিলে লাজ পাইছ তহঁতৰ বন্ধুবৰ্গৰ সন্মুখলৈ মই নোলাওঁ দেই চিন্তা নকৰিবি তহঁতক কেনেকৈয়ে মই আছুতীয়াকৈ চালোঁ এয়াই মোৰ মন ভৰি হৈ গ'ল সাৰু ঘৰলৈ যাবগৈয়ো লাগিব নহয় মই কি ভাবিছোঁ জান কি ভাবিছ মই ভাবিছোঁ তহঁত দুটাকো লৈ গৈ আজি দুপৰীয়াৰ ভাত সাঁজ হোটেলত ধুনীয়াকৈ খাওঁগৈ কাম নাই আৰু তোৰ নাখাওঁগৈ দেই আমি বা আমি সেইবোৰ কৰিবলৈ নাই তই যা গৈ যা এতিয়া আৰু লাৰু পিঠা যি আনিছিলি উভতাই নে সেইবোৰ আমি ইয়াত হোষ্টেলত নুলিয়াওঁ দেই চবেই হাঁহিব হোষ্টেলৰ লৰাই কি হাঁহি বলা উপিঠা আনিছ বুলি কলে হিহতি তো খাবলৈ ইচ্ছাহে কৰিব বাটো অডকৰি কথা বুৰ লাগিনা থাকি বিদে পয়সা দিবলৈ আহিছ পয়সা দে আৰু যা কই অ বাটো পয়সা দে আৰু যা কই ঠিক আছে দে ভাইটি তহতে আজি মোৰ লগত এনে কো ব্যৱহাৰ কিয় কৰিলি তহতে লৈ বুলি মই হেপা হয় লাড়ু পিঠা বনাই নিছিলোঁ লাৰু বুলি ক'লে তহঁত ক'ব নোৱাৰা হৈ পৰ আৰু লগতে ভাবিছিলোঁ পিঠা কেইটাও বনাই নিওঁ তহঁতে খাই ভাল পাবি হোষ্টেলত কিন্তু তহঁতে মই অনা লাৰু পিঠা নাৰাখিলিং কৰিলি হ'ব দে মই বুজিছোঁ চহৰৰ চাগে হোষ্টেলত হাঁহে তহঁতক গাঁৱলীয়া বুলি আৰু মই গাঁৱৰ পৰা আহিছোঁ যে সেইবাবে তহঁতে লাজ পাইছ একো নাই তহঁত ভালকৈ থাক তহঁতক পঢ়ুৱাবৰ বাবে মই কষ্ট কৰি যাম তহঁতে মাথো ভালকৈ চহৰত থাকি পঢ়ি যা ধেতেৰি মই কিয় কান্দিছো মই কান্দিব নালাগে নহয় মই ভালহে পাব লাগে সিহঁত চহৰত থাকি অলপ স্মাৰ্ট হৈছে অনামিকা চম্পক দা আপুনি বৰ ধুনীয়া অভিনয় কৰিব পাৰে কিন্তু দেই চান্স পোৱাহেঁতেন তুমি ভাল এগৰাকী অভিনেত্ৰী হব পাৰিলা হয়

সিহঁতে সিহঁতে বহুত আনন্দ কৰিছে মোক বহুত দিন দেখা নাছিল যে এতিয়া সিহঁতে আনন্দ পাইছে মই আহিলত আৰু মই লাড়ু আৰু পিঠা বনাই আনিছিলোঁ সিহঁতলৈ হেঁপাহেৰে লৈছে মিছা বৰঞ্চ তুমি দিয়া লাড়ু পিঠা সিহঁতে নললেহে তুমি বেগতে আনিছিলা আৰু বেগতে এতিয়া উভতাই নিবা দিয়া তোমাৰ বেগটো চেক কৰোঁ মই চম্পক দা আপুনি কিয় মোৰ লগত ইমান ঘনিষ্ঠ হ'ব বিচাৰে মোৰ বেগ চেক কৰিবলৈ আপুনি কি অধিকাৰত আহিব বেয়া নাপাবা অনামিকা তুমি গাঁৱৰ পৰা চহৰলৈ প্ৰথমবাৰৰ বাবে আহিছা আৰু অকলে আহিছা এই খবৰটো মই পালো সেইবাবে তোমাৰ পিছে পিছে মই চহৰলৈ আহি আছিলোঁ আৰু তোমাৰ পিছৰ গাড়ীখনতে মই আহিছিলো তুমি তোমাৰ ভাইটিৰ লগত কি কথা পাতিলা তোমাৰ ভাইটি সিহঁতে তোমাক কি ক'লে বা তুমি দিয়া লাৰু পিঠা সিহঁতে ল'লে নে নললে এই সকলোবোৰ কথা মই শুনিলোঁ আৰু দেখিলোঁ তেতিয়া তুমি মোক ফাঁকি নিদিবা

বেয়া নাপাবা বুলি কৈছোঁ অনামিকা আকৌ কওঁ বেয়া নাপাবা মই এয়া ভুল কৰিলোঁ সঁচা কিন্তু মই তোমাৰ মা দেউতাক কৈ থৈছিলোঁ তোমাক অকলশৰীয়া হ'ব দিব নোৱাৰোঁ সেইবাবেই আহিলোঁ মই মা দেউতা জীৱিত অৱস্থাত আপুনি মা দেউতাক কোৱা নাছিলে যে আপুনি মোৰ প্ৰতিটো মুহূৰ্তই খবৰ ৰাখিব মা দেউতাই ডেড বডি দুটাকহে কৈছিল আপুনি যে আপুনি মোৰ খা খবৰ ৰাখি থাকিব আপুনি মোক অকলশৰীয়া হ'বলৈ নিদিয়ে কিন্তু এটা কথা কওঁ চম্পকদা মই ভাল নাপাওঁ আপুনি মোৰ পিছে পিছে এনেকৈ লাগি ফুৰাটো সমভাগী সেই কথাবোৰ নিজৰ তেজ মঙহৰ বৰমা বৰদেউতা জেঠাই পেহা পেহী সকলোৱে

গতিকে মই ভাবিছো তুমি higher secondary লৈকে সিহঁতক যি পঢ়োৱালা পঢ়োৱালা আৰু আৰু পঢ়োৱাব নোৱাৰা তুমি science ৰ দুটা লৰা higher secondary পঢ়োৱাইছা কিমান কষ্ট কৰি তুমি পঢ়োৱাইছা দিনে ৰাতিয়ে তুমি কষ্ট কৰিছা আমি দেখিছো এতিয়া আৰু আগ নাবাহিবা বুলিয়ে কওঁ মই তোমাক আগতেও এবাৰ কৈছো আৰু এতিয়াও কওঁ মোৰ আৰু মোৰ ভাইটিৰ মাজত সোমোৱাৰ অধিকাৰ আপোনাক মই দিয়া নাইকিয়া সেইবোৰত আপুনি মাত নামাতিব মোক মোৰ ভাইটিয়ে হাজাৰ বেয়াকৈ ক'লেও মোক মোৰ ভাইটিয়ে বেয়া ব্যৱহাৰ কৰিলেও মই সিহঁতৰ প্ৰতি থকা দায়িত্ব পালন কৰি যাম আৰু সিহঁতে একো ভুল কৰা নাই হোষ্টেলত গাঁৱলীয়া বুলি হাঁহিবৰ কাৰণে লাৰু পিঠা ৰখা নাই হোষ্টেলত সিহঁতৰ বায়েকজনীক গাঁৱলীয়া বুলি হাঁহিব বুলিয়ে সিহঁতে বন্ধুবৰ্গৰ লগত মোক চিনাকি কৰি দিয়া নাই সিহঁত সিহঁতৰ ঠাইত শুদ্ধ সকলোকে বুজিবলৈ চেষ্টা কৰিব লাগিব নিজকে শুদ্ধ বুলি ভাবি থাকিলে নহয় অন্ততঃ মই তেনেকুৱা নহয় খাৰু শুনক আপুনি মোৰ লগত অহা নাই মই পিছতহে আহিছিল গতিকে এতিয়াও মোৰ লগত অহাৰ চেষ্টা নকৰিব মই আহিছো তুমি কিয় যে বুজি নোপোৱা অনামিকা যি মূলা পাহে দুপাততে আছিল তোমাৰ ভাইটি হতে তোমাৰ লগত কি কৰিব মই এতিয়াই বুজিলোঁ আৰু কালিটা চহৰৰ পৰা আহাৰ পৰা মই লক্ষ্য কৰিছো অনামিকা তই কিবা এটা চিন্তা কৰি কৰি আছ আৰু তোৰ পাকঘৰৰ যে টেমাটো লাৰু পিঠা খোপা দেখি আহিছো সেই খোপা কি হল উভতাই কিয় আনিলি মোৰ চকুলৈ চাই সঁচা কথা পাৰিছো কিবা এটা হল তইতো ভাই নাপালি নেকি কৈছোচোন

তেন্তে মোক সকলোবোৰ সঁচা নক'ব বুলি প্ৰশ্ন যেন মই আচলতে লাৰু পিঠা সিহঁতলৈ হেঁপাহত বনাই আনিছিলোঁ কিন্তু বেগৰ পৰা উলিয়াই দিবলৈ লওঁতে মানে দিম বুলি ভাবোঁতে সিহঁতক মই কওঁতে সিহঁতে নালাগে বুলি ক'লে নালাগে বুলি ক'লে কিয় সিহঁতৰ গাতো ভুল নাই অ হোষ্টেলত বোলে গাঁৱলীয়া সেইবোৰ গাঁৱলীয়া বস্তু আনিছ সেইবুলি হাঁহে অ সেইকাৰণেই সিহঁতে মোক ভালকৈ বুজাই পেলাই কৈছে আৰু বোলে বা বেয়া নাপাবি সেই লাৰু পিঠাবোৰ যদি ৰাখি থওঁ হোষ্টেলত চবেই আমাক গাঁৱলীয়া বুলি হাঁহিব তই আৰু বৰমায়ে ঘৰত খাবি কৈ দে সেইদে ক'লে অ তই সঁচাকৈ কৈছ নে সঁচাকৈ তেনেকৈ ক'লে যদি

মা আৰু দেউতাই যদি এনেকৈ হেঁপাহত সিহঁতৰ বাবে নিলেহেঁতেন সিহঁতে যদি লগৰ ল'ৰা ছোৱালীবোৰে হাঁহিব বা লগৰ ল'ৰাবোৰে হাঁহিব বুলি যদি নাখাওঁ বুলি ক'লেহেঁতেন তেতিয়াতো মায়ে বৰ দুখ পালেহেঁতেন মা যদি বৰ সাদৰি আছিল নহয় মায়ে বৰ দুখ পালেহেঁতেন সেইটো ভাবিছোঁ আজি মই মই গ'লো ঠিকেই হ'ল মায়ে দুখ সেইটোকে কৰিলেহেঁতেন ল'ৰা দুটাই চহৰত পঢ়িবলৈ গৈ লগৰবোৰৰ বাবে খোৱাটোও বন্ধ কৰিবলগীয়া হৈছেহে পাহৰ বস্তুবোৰ হ'ব দে অ নাকান্দিবি পঢ়িবলৈহে গৈছে উভতি আহি তোৰ হাতৰ লাড়ু পিঠা সিহঁতে খাব সেইটোৱে সিহঁত পঢ়িবলৈহে গৈছে আহি সিহঁতে মোৰ হাতৰ লাড়ু পিঠা আকৌ খাব আকৌ সিহঁতে ক'ব বা লাড়ু বনাবিনে আজি বা পিঠা বনাবিনে আজি পিঠাগুড়ি কেতিয়া কুন্দিবি লাৰু কেতিয়া বনাবি বা তই বনোৱা পিঠা আৰু লাৰু খাই বৰ ভাল লাগে বনাচোন সেইদিন সিহঁতে আকৌ মোক ক'বহি অ হ'ব দে তই নাকান্দিবি ব'ল চাহ একাপ দে তই আৰু মই সেই লাৰু পিঠা খাওঁ মই নাখাওঁ সিহঁতক এৰি মোৰ খাবৰ মন নাযায় হ'বা লাৰু পিঠাখিনি মই আপোনালোকৰ ঘৰলৈকে দি পঠিয়াও আপুনি আপোনাৰ নাতিনী দুটাৰ লগত খাবগৈ বেয়া নাপাই যদি লৈ যাবনে সিহঁতক এৰি মই খাব নোৱাৰো সিহঁতেই যেতিয়া নাখায় মইনো কেনেকৈ খাওঁ ক'ব দে লৈ যাওঁ বাৰু কিন্তু এতিয়া তই চাহ একাপ বনাগৈ যা তই আৰু মই চাহ একাপ খাওঁ ঠিক আছে বৰ্মা বলক ভিতৰলৈ বলক মই চাহ বনাওঁগৈ বলাই